নমস্কাৰ, হেশ্বটেগ নিউজলৈ মই প্ৰণামী আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ এক ব্যতিক্ৰমী অনুষ্ঠানলৈ মই আপোনালোকৰ মাজত উপস্থিত হৈছোঁহি আৰু ইয়াৰে সামগ্ৰিক পৰিৱেশটো দেখি আপোনালোকে হয়তো অনুমান কৰিব পাৰিছে যে মই উপস্থিত আছোঁ এটা কাৰ শ্ব'ৰুমত। হয়, মই আপোনালোকক জনাই দিবলৈ বিচাৰিছোঁ যে মই গুৱাহাটীৰ গড়চুকস্থিত নেক্সা পদাৰ কাৰ ৱৰ্ল্ড শ্ব'ৰুমত উপস্থিত আছোঁ আৰু মোৰ সৈতে আছে এখন নতুন বেলিনো কাৰ, আচলতে নিউ বেলিনো কাৰ 2022 আৰু এখনক শেহতীয়াকৈ এখন মুকলি কৰা হৈছে আৰু সঁচাকৈ দেখিবলৈ খুব ধুনীয়া আৰু ফ্ৰণ্ট লুকটো আপোনালোকে দেখিবলৈ পাইছে কিমান ধুনীয়া। আৰু যিখন প্ৰথম আগৰ যিখন বেলিনো কাৰ আছিল সেইখনৰ বিষয়ে হয়তো আপোনালোকে জানেই যে আৰু হয়তো আপোনালোকৰ মাজত এনেকুৱা কোনোবা থাকিব পাৰে হয়তো সেইখন ক্ৰয়ো কৰিছে, গতিকে সেইখনৰ বিষয়েতো আপোনালোকে জানেই। কিন্তু এইখন যিখন নতুনকৈ আহিছে সেইখনতনো কেনেধৰণৰ সুবিধাসমূহ প্ৰদান কৰা হৈছে বা সেই পুৰণি বেলিনো কাৰখনৰ লগত ইয়াৰ মাজত কি পাৰ্থক্য, কি কি ফিচাৰ্ছ এড কৰা হৈছে, এই গোটেইসমূহ মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আৰু ইয়াৰ সবিশেষ জনাবলৈ আমাৰ মাজত আজি উপস্থিত আছে নেক্সা পদাৰ কাৰ ৱৰ্ল্ডৰ RM, গতিকে মই পোনে পোনে তেওঁৰ ওচৰলৈ যাম আৰু তেওঁৰ সৈতে জানিম ইয়াৰ সবিশেষ। ছাৰ নমস্কাৰ। নমস্কাৰ। যিখন নতুনকৈ এই বেলিনো কাৰখন লঞ্চ হৈছে গতিকে এইখনৰ বিষয়ে আমি জানিম, কিন্তু তাৰ আগতে মই আপোনাৰ পৰিচয়টো অলপ জানিম। মোৰ নামটো তপন গগৈ হয়, মই এজ এ ৰিলেশ্যনশ্বিপ মেনেজাৰ নেক্সা পদাৰত কাম কৰি আছোঁ যোৱা 4 বছৰৰ পৰা। হয়, বহুখিনি অভিজ্ঞতা তেন্তে আপোনাৰ হৈছে। হয়, যথেষ্টখিনি হৈছে। গতিকে মই এতিয়া অকণ জানিবলৈ বিচাৰিম যে এই যিখন নতুন বেলিনো কাৰখন আহিছে এইখনৰ বিষয়ে অলপমান কৈ দিওঁ। নতুন যিখন বেলিনো কাৰ আহিছে, আগতে আপোনাৰ 360 কেমেৰা নাছিল, এতিয়া আপোনাৰ 360 কেমেৰা আহে, হেড আপ ডিছপ্লে আহে, তাৰপিছত আপোনাৰ 9-inch ইনফোটেইনমেণ্ট আহে আৰু 6টা এয়াৰবেগ আহে, যিটো আগতে 2টা এয়াৰবেগ আছিল। হয়, আৰু এইখনৰ কেইটা কালাৰ আপোনাৰ? ভেৰিয়েণ্ট 4টা থাকে, ছিগমা, ডেল্টা, জেটা আৰু আলফা। আলফাটো আপোনাৰ টপ ভেৰিয়েণ্ট হয়। এখন কি ভেৰিয়েণ্ট? এখন আলফা হয়। হয়, আৰু ইয়াৰে কেইটা কালাৰ আছে? কালাৰ আপোনাৰ 5টা কালাৰ আহে, আপোনাৰ হোৱাইট, চিলভাৰ, ৰেড, নেক্সা ব্লু আৰু গ্ৰে। ইয়াৰ বিষয়ে আৰু সবিশেষ জানিম যে ইয়াৰে ইঞ্জিনটো কিমান পাৱাৰ জেনেৰেট? ইঞ্জিনটো আপোনাৰ 1200 cc ইঞ্জিন হয়, আপোনাৰ পাৱাৰটো 88/112। ফুৱেল টেংকটো কিমান কেপাচিটি? ফুৱেল টেংকটো আপোনাৰ 37 liters হয়। আপুনি এতিয়া এইখন নতুন বেলিনত দেখিব, যোনটো DRL আছিল আগৰটো বেলেগ আছিল, এতিয়া আপোনাৰ এইটো DRL আহিছে, গ্ৰিলখন চেঞ্জ হৈছে। ইয়াত এইটো আপোনাৰ হেড আপ ডিছপ্লেটো দেখা পাব, ইয়াত গোটেইখিনি আপোনাৰ দেখুৱাই দিয়ে, আপোনাৰ 9-inch ইনফোটেইনমেণ্ট কেমেৰা, 360 ভিউৰ আছে। গতিকে আমি ভালেখিনি ফিচাৰ্ছ ইয়াত দেখিবলৈ পালোঁ যে 360 ডিগ্ৰী কেমেৰা আছে ইয়াতে, গতিকে ইয়াৰ স্পেচটো অলপমান দেখুৱাই দিব। স্পেচটো মই আপোনাক দেখুৱাবলৈ পিছৰ সেইখন খুলিব লাগিব, আপুনি যদি ইয়াত চাই এইখন চবতকৈ স্পেচিয়াছ আৰু ইয়াত এতিয়া ৰেয়াৰ AC ভেন দিয়া হৈছে যোনটো আগতে নাছিলে। আপোনালোকে যদি ডিকিটো চাব আহে, ডিকিটো 318 liters ডিকি আৰু আপোনাৰ পিছফালৰ ছিট দুটা স্প্লিট কৰিব পাৰে 60-40, লাগেজ ধৰি লওক বেছি থাকিলে তেতিয়া আপোনালোকে সেই হিচাপে ফ'ল্ড কৰিব পাৰে। আৰু আপুনি যদি চাই ইয়াৰ ৰেয়াৰ লুকছটো বদলোৱা হৈছে, টেইল লাইটটো এক্সটেণ্ড কৰি দিয়া হৈছে যোনটো আগৰ বেলিনখনত নাছিলে। আৰু আপোনালোকে যদি এলয়টো চাব বিচাৰে, এতিয়া এলয়টো নতুন শ্বেপত আহিছে আৰু 16-inch ডায়মণ্ড কাট এলয় হয়। গাড়ীখনৰ যিটো ইনফোটেইনমেণ্ট ছিষ্টেমৰ কথা ক'লে, তাত সেইটো বিষয়ে অলপমান জনাই। সেইটো আপোনাৰ 9-inch ইনফোটেইনমেণ্ট ছিষ্টেম, সেইটো স্মাৰ্ট প্লে ষ্টুডিঅ' প্ৰ' হয়, সেইটো আগতে স্মাৰ্ট প্লে ষ্টুডিঅ' আছে, এতিয়া প্ৰ' এডভান্স হিচাপে আহিছে। তাত আপোনাৰ এপল কাৰ প্লে, এণ্ড্ৰইড অ'টো আৰু এইটোত আপোনাৰ এয়াৰকামিজৰ স্পীকাৰ আহে। এতিয়াতো আমি জানিলোৱেই যে আচলতে ইয়াত নতুন কি কি ফিচাৰ্ছ এড কৰা হৈছে গোটেইখিনি আমি গম পালোঁ, যে পুৰণি বেলিনো কাৰখনৰ লগত এইখনৰ কি পাৰ্থক্য সেইখিনিও জানিলোঁ। কিন্তু আমাৰ দৰ্শকৰ মাজত এনেকুৱা হয়তো থাকিব পাৰে যি পুৰণি বেলিনো কাৰখনৰ বিষয়েও নাজানে, গতিকে তেওঁলোকৰ সুবিধাৰ্থে গতিকে সেই আগৰ বা ইয়াতে যিখিনি আছে গোটেইখিনি ফিচাৰ্ছ যদি এবাৰ আকৌ এবাৰ আমাক কৈ দিয়ে বহুত সুবিধা হ'ব। গোটেইখিনি ক'ব গ'লে আগতে এলয় হুইল যোনটো আছিল সেইটো 16-inch আছিল, খালি লুকছটো বেলেগ আছিল, এতিয়া এইটো লুকছত আহিছে। বাকী আপোনাৰ ইঞ্জিন আগতে 1.2 liter আছিল, এতিয়া 1.2 liter, কিন্তু ফুৱেল এফিচিয়েঞ্চিটো বাঢ়িছে,
এতিয়া আপোনাৰ ফিউয়েল এফিচিয়েন্সি অট'মেটিকখনত 22.9 পাৰ কিলোমিটাৰ আৰু মেনুৱেলখনত আপোনাৰ 22.35 পাৰ কিলোমিটাৰ। হয় অটো আপ ডাউন হয়, ড্ৰাইভাৰ দুৰখন, বাইককেইখন মেনুৱেলি আপ ডাউন হয়। আৰু আপোনাৰ এই অ' আৰ ভি এম কেইখন অটো ফল্ডেবল, যেতিয়া আপুনি ইঞ্জিন বন্ধ কৰিব ন তেতিয়া অট'মেটিক ফল্ড হৈ যায়। হয় ভাল সুবিধা বুলি ক'ব মানে হয় মানে কেতিয়াবা এনেকুৱা হয় ধৰি লওক বহুত ট্ৰেফিকত কোনোবা বাইক চাইক যদি ছাইডেৰে গৈ আছে লাগি যোৱা যদি হেৰি থাকে আপুনি ভিতৰৰ পৰা বন্ধ কৰি ল'ব পাৰোঁ। হয় আপুনি যদি এই গ্লাছখন চাব বিচাৰে এইখনত আপোনাৰ এণ্টি পিঞ্চ বুলি ফিচাৰ এটা আছে, আপুনি ইয়াত হাত দি চাব পাৰে, মই গ্লাছখন যেতিয়া উঠাম আপোনাৰ হাতখন লগাৰ পিছত আকৌ বাউন্স বেক হয়, আপুনি হাতখন দি চাব পাৰে মেম। হয় তাতে দি ৰাখক, নাই নাই মেম চিন্তা নকৰিব, এণ্টি পিঞ্চ ফিচাৰটো দেখুৱালোঁ মই আপোনাক। এইটো এটা বৰ মানে অত্যাধুনিকভাৱে সজাই পৰাই তোলা হৈছে আচলতে বেলিনো কাৰখন, আৰু ইয়াৰ ফিচাৰ্ছসমূহ সঁচাকৈ ইউনিক, বহুতেই ভাল লাগিছে। আচলতে খুব ভাল লাগিল আপোনাৰ লগত কথা পাতি, আৰু এই বেলিনো কাৰখনৰ এই ফিচাৰ্ছবিলাক বা কি কি সুবিধাসমূহ প্ৰদান কৰা হৈছে গোটেইখিনি আমাৰ জানি ভাল লাগিল। আৰু প্ৰিয় দৰ্শক, ময়ো আপোনালোকক জনাই দিবলৈ বিচাৰিছোঁ, আপুনিও যদি বিচাৰিছে আপোনাৰ মন পচন্দৰ গাড়ীখন আপোনাৰ ঘৰলৈ অনাৰ বাবে, তেন্তে বেলিনো হ'ব পৰা এটা ভাল অপশ্যন। গতিকে দেৰি কিহৰ, এই বিহুতে আপুনি নিজৰ মন পচন্দৰ এই বেলিনো কাৰখন আপোনাৰ ঘৰলৈ লৈ যাব পাৰে, আৰু নেক্সট টাই এই সুবিধাকণ আপোনালোকক প্ৰদান কৰিছে। গতিকে আহক আৰু আপুনিও ক্ৰয় কৰক আপোনাৰ এই মন পচন্দৰ গাড়ীখন। আৰু আপোনালোকৰ মাজত হয়তো এনেকুৱা লোক থাকিব পাৰে বা এনেকুৱা বিপণী থাকিব পাৰে যিয়ে আপোনালোকৰ যিসমূহ সুবিধা আমাৰ লগত শ্বেয়াৰ কৰিবলৈ বিচাৰে, তেন্তে আমাৰ সৈতে যোগাযোগ কৰিব পাৰে, আমাৰ ফোন নম্বৰটো স্ক্ৰীণত দিয়া আছে। ধন্যবাদ।